আপোনাৰ কি খবৰ? ভালে ভালে আছে। বৰ্তমান পূজা পাতি কেনে চলিছে? চলি আছে, ঠিকে চলি আছে, দুইবেলা কৰি আছো, ৰাতিপুৱা ৰাতি সন্ধিয়া। মানুহে ভাল নিউজ উঠে কেতিয়াবা উঠে উঠিছে কেইজনমান। মই আগৰ পৰা সুখী, তেওঁ যেতিয়া লগ পাইছো তেতিয়াৰ পৰা মই সুখী, যেতিয়াৰ পৰা মই ভগৱানক লগ পাইছো। তেওঁৰ লগত ফোনতো কথা বাৰ্তা পাতো। আপুনি এনে কি কাম কৰে? মই বৰ্তমান একো এটা কাম নকৰোঁ, ধৰক এই এজন এটা দোকানত বৰ্তমান অলপ কাম কৰি আছো। শ্ৰীযুক্ত পেনচুক চেতিয়া, তেওঁ ব্যৱসায়ী পেনচুক চেতিয়া, তেওঁ ধুবুৰী ডিষ্ট্ৰিক্টৰ বিজেপিৰ ভাইচ প্ৰেচিডেণ্ট হয়। ঠিক আছে, আৰু আপুনি যে পেনচুক দোকানত কাম কৰে, যেতিয়া আপুনি নিউজত আহিলে তেতিয়া তেখেতে কি কৈছে? ভাল কৈছে, বৰ ভাল কাম কৰিছা, ভাল কাম কৰিছা। হিমন্ত বিশ্ব শর্মায় নমঃ।